বাকাক ছবিখনত মোৰ পিছফালে সেই নৃত্যশিল্পী হিচাপে আছিলে। মই লক্ষ্য কৰিছিলোঁ বিভিন্ন নৃত্যশিল্পী আছে, কিন্তু তাৰ কথা বতৰা, তাৰ মোক সি লগ পাবৰ কাৰণে তাৰ যে অভিনয় কৰাৰ এটা আগ্ৰহ আছিল, সেইটো বুলি মোক প্ৰকাশ কৰিছিলে। মই তাক লগ পালোঁ, কৈছোঁ তই এইটো ফোন নম্বৰ, তই মোক ফোন কৰিবি, দাদা মই অভিনেতা হ'ম, মই আপোনাৰ দৰে অভিনেতা হ'বলৈ মন, কৈছোঁ মোৰ দৰে নহ'লেও মোতকৈ ভাল অভিনেতা হ'ব পাৰিবি, তোৰ সেইটো গুণ আছে, তই চেষ্টা কৰিবি, দাদা যিমান কষ্ট কৰিব লাগে সিমানখিনি মই কৰিম। আহি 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 মই বোলো চা চিনেমা লাইনত আহিব লাগে বা অভিনয় লাইনত অ কখত শিকিব লাগিব। মই য'তেই এই মিৰ্জা অঞ্চলত বা য'তেই গুৱাহাটী বিভিন্ন ঠাইত যেতিয়া ভাবেমান থিয়েটাৰ কৰোঁ তেতিয়া সি আহে, মোৰ অভিনয় চাই মোৰ ঘৰৰ লগত এটা ঘৰুৱা সম্পৰ্ক হ'ল, মোৰ পৰিবাৰো আহিছে। অভিনয় অ কৰ্কৰ পৰা আৰম্ভ কৰি তাক মই আনি আনি এটা পৰ্যায় পাইছিলোঁ। তাৰ এটা সপোন আছিল যে দাদা মোৰ নিজৰ ৰুমটো, কিন্তু যদি মই এষ্টাব্লিছ এক্টৰ হওঁ। মই প্ৰথম যেতিয়া তাৰ দেউতাকৰ চাৰ্টত আহিছিলোঁ, তাৰ ঘৰত আহিছিলোঁ, সি মোক কৈছে বহিবলৈ এটা ভাল ৰুম নাই, কিন্তু মই চাব দাদা মই ধুনীয়া ৰুম এটা বনাম আৰু তাতে মই অভিনেতা হিচাপে প্ৰথম, কিন্তু আপুনি মোৰ দাদা হিচাপে সেই ৰুমটো উদ্বোধন আপুনি কৰিব লাগিব। কিন্তু আজি মই ৰুমটোত সোমাই পেলাই অনুভৱ কৰিছোঁ সি নাই, কিন্তু তাৰ কাঠত ফটো এখন লগোৱা আছে। অতি সবতকৈ ডাঙৰ কথা যে আমাৰ কথাটো কি, আমি শিল্পীসকলৰ বা চিনেমা লাইনত মই দেখিছোঁ যিসকল শিল্পী আহিছে দুখন চিৰিয়েল কৰে চিনেমা কৰে শিল্পী হৈ যায়, কিন্তু শিল্পী হ'ব পৰা গুণ যদি আছে, মই যদি দাঁতি কওঁ, মই অভিনেতা হিচাপে যদি কওঁ, এই গুণটো কিন্তু কিশোৰৰ তাত আছিল। সকলোকে আপোন কৰিব পৰা এজন মানুহ আছিল। মোৰ ঘৰখন, মোৰ মা, মোৰ দেউতাৰ পৰা আৰম্ভ কৰি মোৰ পৰিয়ালৰ, নগাঁৱত গ'লে বা আমাৰ ঘৰখনৰ লগত এটা ঘৰুৱা সম্পৰ্ক আছিল, কিবা এটা হ'লে দাঁতত ভাতটো লাগিলে মোক ফোন কৰিব, দাদা এইটো হৈছে সেইটো হৈছে। বেমাৰ সময়ত প্ৰথম আমি জানিছিলোঁ, আমি চেষ্টাও কৰিছিলোঁ, সি এটাই কথা কৈছিল মোৰ বেমাৰটো যাতে মোৰ মায়ে গম পাব নালাগে, দাদা মায়ে গম পালে হাৰ্টৰ প্ৰব্লেম আছে, প্ৰেছাৰ প্ৰব্লেম আছে, চুগাৰ প্ৰব্লেম আছে, মায়ে গম নাপাব, তথাপি মই ট্ৰিটমেণ্ট কৰিম। আমি প্ৰিন্স উদয় আমি সকলোৱে মিলি পেলাই তাক ট্ৰিটমেণ্ট কৰিছিলোঁ। মই আশা কৰিছিলোঁ ভালো আহিব, কিন্তু নিয়তে সেইটো নকৰিলে, কি নিয়তে নিষ্ঠুৰ বিচাৰ। ক'ভিড হ'ল, ঢুকোৱাৰ আগ মুহূৰ্তলৈকে সি মোক কৈছে দাদা মোৰ চিনেমাখন প্ৰথম চিনেমা, সি দাদা হ'ব, দাদা তুমি দুষ্টকৰ ছবিখন, সেই ছবিখন যেতিয়া প্ৰথম চিনেমা পাইছে ৰাতিপুৱাই গা ধুই আহি পেলাই শ্বুটিঙলৈ যোৱাৰ আগত মোক সেৱা কৰিছে, দাদা এইটো স্ক্ৰিপ্ট প্ৰথম ছবি কৰিবলৈ আছোঁ, আপোনাৰ আশীৰ্বাদ লাগিব, মোক সেৱা কৰি মইছোঁ, যা ছবিখন ভাল হ'ব। আজি দুখ লাগে ছবিখন ৰিলিজ হৈছে, মই চাব গৈছোঁ, ইমান সুন্দৰ অভিনেতা, মই বোলো অসমীয়া চলচ্চিত্ৰ উদ্যোগৰ কাৰণে এটা ডাঙৰ ক্ষতি বুলি ভাবোঁ যে কিশোৰৰ নিচিনা এজন অভিনেতা হেৰুৱাবলগীয়া হ'ল। বহুত অভিনেতা ওলাব মই জানো, কিন্তু সি ব্যতিক্ৰম, সঁচাই ব্যতিক্ৰম। মোৰ ড্ৰাইভাৰটোৱে সিদিনা কৈ আছে, মোৰ গাড়ী চালকজনে কৈ আছে যে দাদা বহুত অভিনেতা অভিনেত্ৰীক লগ পালোঁ, কিন্তু কিশোৰক ঘৰত মাতি ভাত এসাঁজ খুৱাব মন নাই, কি নিজক ঘৰত মাতি ভাত এসাঁজ খুৱাই বা নিজকে প্ৰত্যেকজন শিল্পী কলাকুশীত আপোন কৰিব পাৰে, এমুকুৰা হাঁহি লৈ থাকে যিমান দুখ থাকক। যেতিয়া ট্ৰেইলাৰ ৰিলিজটো হৈছিল, দাদা তুমি দুষ্টগৰ মোক কৈছে দাদা তুমি আপুনি যাব লাগিব, ট্ৰেইলাৰটো আপুনি ৰিলিজ কৰিবলৈ, মই নাথাকিম, মই হস্পিটেলত থাকিম, তেতিয়া বম্বেত আছিল চাগে, চেন্নাইত আছিল, মোক খালি ভিডিঅ' কলিঙত দেখুৱাই থাকিব আপুনি কি কৈছে আৰু কেনেকুৱা ধৰণৰ অনুষ্ঠানটো হয়। তাক অনুষ্ঠানটো হৈ আছে, মই ভিডিঅ'টো অন কৰি পেলাই তাক প্ৰগ্ৰেমটো দেখুৱাই আছোঁ, সি এটা কোবত চকু পানি মচি মচি সেই বস্তুখিনি চাই আছে, অনুধাৱন কৰিছে। মই কি ক'ম, আজি উদয় আহিছে, প্ৰথম গানটো নৃত্য পৰিচালক হিচাপে কাম কৰিছিল উদয়, উদয়ে ক'ব সকলো কথা, এইটো সময়ত আৰু বিশেষ একো নকওঁ, তাৰ আত্মাই চিৰশান্তি লাভ কৰে। আপোনালোক বিশেষকৈ সকলোকে ধন্যবাদ জনাইছোঁ, ছাত্ৰ সন্থা হওক, ইয়াৰ আমাৰ যিসকল লোকেল ক্লাব আছে তেওঁলোক বা গোটেই ৰাইজে তাৰ অনুষ্ঠানটো ইমান সুন্দৰভাৱে ইয়াত কৰিছে, সঁচাই মই যতীন বৰাই আমাৰ চলচ্চিত্ৰ সমাজৰ তৰফৰ পৰা আপোনালোকক সঁচাই ধন্যবাদ জনাইছোঁ। এজন শিল্পীক ইয়াতকৈ আৰু বেলেগ একো নালাগে, যিটো ধৰণে তাক অনুষ্ঠান কৰাইছে সঁচাই প্ৰশংসনীয়। মই সৰ্বশেষতাৰ আত্মাৰ চিৰশান্তি কামনা কৰক তাকে কামনা কৰিছোঁ, ধন্যবাদ। আমি সন্মানীয় যতীন বৰাদেৱলৈ ধন্যবাদ জনাইছোঁ। আমাৰ মাজত উপস্থিত থকা উদয় শংকৰদেৱক আমি কিশোৰ দাসৰ স্মৃতিচাৰণ কৰিবলৈ অনুৰোধ জনাইছোঁ।